আমার পেশেন্টৰ সংখ্যাটো বাঢ়িছে আৰু এতিয়া কি হৈছে জানে মোৰ অফ সিম্পটমেটিক কেসেছ আহিছে সেইকাৰণে আমাৰ আই চি ইউ 46 আই চি ইউটো আছে আৰু ইমাৰ্জেঞ্চিটো 15খন আছে পোষ্ট ডেলিভাৰীৰ কাৰণে এইবোৰৰ কাৰণে পেচেণ্টৰ কাৰণে আজি আকৌ নতুনকৈ আমি থাৰ্ড ফ্ল'ৰত আৰু 10খন আই চি ইউ বেড বঢ়োৱা কথা ভাবিছোঁ এনেই আমাৰ নাটনি হোৱা নাই পেচেণ্ট যেনেকৈ সোমাইছে এনেকৈ ওলাইছেও সেইকাৰণে আমাৰ 4-5খন বেড আমি পাৰ ডে ইউজুৱেলি ডিচাৰ্জ হয় আৰু পেচেণ্ট এনেকৈ ভৰ্তিও হয় কিন্তু টু বি অন দ্য চেফেষ্ট চাইড উই আৰ গেটিং মোৰ বেডছ এণ্ড 10 more beds are been included so that the ICU strength আৰু আমাৰ বাঢ়ি যায়।